মাছৰ কি ঘূৰাই দিয়া কেলছিয়াম খাই ললোঁ CCM আপোনালোকক আগতেও মই দেখাইছোঁ মই CCM খাওঁ আচলতে বেড টাইমত খাব লাগে কিন্তু মই বেড টাইমত প্ৰায়ে পাহৰি যাওঁ সেইটো কাৰণে সন্ধিয়াৰ প্ৰাৰ্থনা কৰি ললোঁ মোৰ কেলছিয়ামো খাই ললোঁ আৰু এটা নতুন দিনলৈ সকলোকে স্বাগতম জনাইছোঁ আহক ভিডিঅ'টো আৰম্ভ কৰোঁ যিসকলে আজি নতুনকৈ চাই আছে তেওঁলোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব তেতিয়া নতুন নতুন ভিডিঅ' আৰু আহি থাকিব আৰু মোৰ ছাবস্ক্ৰাইবাৰো অকণমান কমি আছে প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সাৰ্চ কৰিব নৱনীতাৰ পৃথিৱী স্পেলটো NABANITAR পৃথিৱী PRITHIVI নৱনীতাৰ পৃথিৱীত চাৰ্চ কৰিলে ইউটিউবত নিশ্চয় পাই যাব তেনেহ'লে বলক আজিৰ দিনটো এইদৰে ধূপ জ্বলাই জ্বলাই আৰম্ভ কৰিছোঁ হেল্ল' ভিউৱাৰ্ছ এতিয়া মই দুপৰীয়া অকণমান শুলোঁ যিহেতু এতিয়া ফাগুনৰ বতাহ বলিছে গতিকে গাটো একদম কানিয়া কানিয়া লাগে টোপনি টোপনি লাগে সেইটো কাৰণে অকণমান শুই ল'লোঁ চকুটো চাগে উখহি আছে এইফালে কাপোৰ মই আনি থৈছোঁ ৰ'দৰ পৰা এইখিনি জাপিব লাগিব গোটেই বিশৃংখল হৈ আছে কাপোৰখিনি জাপি লওঁ আৰু লগতে আপোনালোকক যিহেতু ফাগুৱা আহি আছে অৱশ্যে ভিডিঅ'টো ফাগুৱাৰ পিছতো হয়তো পাবগৈ পাৰে ছাগলী মাংসৰ এটা সুন্দৰ ৰেচিপি একেবাৰে কম মছলাত কেনেকৈ মই বনালোঁ সেইটো দেখুৱাওঁ আৰু এটা ভিডিঅ'ৰ লিংক দিছিলোঁ আগৰ চাইছিলে নে নাই নাজানো চাব আৰু যিসকল মহিলা স্বাৱলম্বী হ'বলৈ বিচাৰে তেওঁলোক নিশ্চয় উৎসাহিত হ'ব মই সেই ভিডিঅ'টোত আগৰ ভিডিঅ'টোত কৈছোঁ মই MA ল'লোঁ আৰু পিছৰ MAটো মই সম্পূৰ্ণ নিজৰ উপাৰ্জনৰ পইচাৰে লৈছোঁ মই কোনো হাজবেণ্ডৰ সহায় লোৱা নাই মোৰ ফিজৰ পৰা আৰম্ভ কৰি ফৰ্ম ফিল আপ সকলোখিনি মই নিজৰ পইচাৰে কৰিছোঁ সেইটো এটা বহুত মানে ভাল লগা কথা মহিলাসকলে যেতিয়া নিজৰ উপাৰ্জনেৰে হায়াৰ ষ্টাডি কৰিব পৰা হয় তেতিয়া তেনেধৰণে আত্মনিৰ্ভৰশীল হয় তেতিয়া কিমান মানে এটা ভাল লগা কথা নহয়নে বাৰু আপোনালোকে সেইটো কাৰণে কোনোবাই যদি মনত আশা পুহি ৰাখিছে তেনেহ'লে নিশ্চয় নিজৰ আশাবিলাক পূৰণ কৰিবলৈ চেষ্টা কৰিব তেনেহ'লে আহক আমি ৰেচিপিটো লৈ যাওঁ এয়া মই আধা কেজি ছাগলীৰ মাংস লৈছোঁ পাঠাৰ মাংস ইয়াতে মই অকণমান দৈ দিছোঁ আৰু হালধি অকণমান আৰু অকণমান সামান্য কাশ্মীৰী ৰেড চিলি পাউডাৰ দি পেলাই মেৰিনেশ্যন কৰি পেলাই ঢাকি থৈছোঁ দৈ পানীখিনিও দি দিছোঁ সেইটো কাৰণে আপোনালোকে অকণ পানী দেখিছে এইখিনি মই অকণমান ঢাকি থ'ম এইখিনি দৈ থাকি গ'ল এইখিনি মই পিছত আকৌ মছলা হিচাপে ব্যৱহাৰ কৰিম এতিয়া মই মছলা হিচাপে এয়া গোটা ধনিয়া গোটা জিৰা অকণমান আজৱাইন লৈছোঁ আৰু জালুক অলপ লৈছোঁ আৰু পাঁচফোৰণ আলু 3টা কাটি লৈছোঁ ডাঙৰ চাইজৰ পিঁয়াজ 2টা কাটি লৈছোঁ শুকান জলকীয়া তেজপাত লং ইলাচি ডালচেনি আৰু এটা নহৰু লৈছোঁ আৰু অকণমান আদা লৈছোঁ মই শুকান মছলাখিনি অকণমান ৰোষ্ট কৰি পেলাই গুড়ি কৰি ল'ম একেবাৰে মিহি গুড়ি নকৰোঁ অকণমান গোটা গোটাকৈ থ'ম মোৰ ৰোষ্ট কৰা পেনখন আপোনালোকে নাচাব দেই এইখন এনেই কয় সদায় ইয়াত ৰোষ্টেই কৰোঁ আৰু এইখন একদম ক'লা হৈ তাৰপিছত এয়া মই পিঁয়াজখিনি অকণমান সৰুকৈ কাটি ল'লোঁ আৰু মই নহৰু আৰু আদাখিনি অকণমান খুন্দি ল'ম এতিয়া মই এটা প্ৰেছাৰ কুকাৰত বনাম এয়া মিঠাতেল অলপমান দি লৈছোঁ প্ৰায় 2 টেবুল স্পুনমান হ'ব যেহেতু কেমেৰাটো বাওঁ হাতেৰে ধৰি আছোঁ অকণমান দিগদাৰ হৈছে আপোনালোকে হেৰি কৰিব তাৰপিছত ইয়াতে মই অকণমান পাঁচফোৰণ দি দিলোঁ তেলখিনি গৰম হোৱাৰ পিছত আৰু লগতে মই দুখিলা তেজপাত দি দিছোঁ আৰু 2টা শুকান জলকীয়া দি দিছোঁ আপোনালোকে শুকান জলকীয়াটো স্কিপো কৰিব পাৰে 2টা মই ছিঙি দিছোঁ শুকান জলকীয়া আৰু অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম তাৰপিছত মই পিঁয়াজ দি দিলোঁ ইয়াতে কটা পিঁয়াজখিনি দি দিলোঁ প্ৰায় ডাঙৰ ডাঙৰ সাইজৰ 2টা পিঁয়াজ মই পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে মই ভাজি ল'ম
আপোনালোকে ক্ষমা কৰিব মই বাওঁহাতে কেমেৰাটো ধৰি থাকিবলগীয়া হৈছে কাৰণে অকণমান দিগদাৰ হৈছে ইয়াৰ পিছতে মই মাংসৰ জোখত নিমখ 2 চামুচ দি দিছোঁ যেহেতু আধা কেজি মাংস তেতিয়া মানে পিঁয়াজটো গলি যাব নিমখটো দি দিয়াৰ লগে লগে তাৰপিছত মই এনেদৰে অকণমান সময় গোল্ডেন ব্ৰাউন হোৱালৈকে লৰাই থাকিম পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱাত মই ইয়াক খুন্দি লোৱা আদা আৰু নহৰু আধা মই দি দিছোঁ গোটেইখিনি নাই দিয়া বাকীখিনি মই অকণমান পিছত দিম 2 মিনিটমান ভজাৰ পিছত এতিয়া মই জালুক জিৰা আৰু ধনিয়া অকণমান যে গুড়ি কৰি লৈছিলোঁ ৰোষ্ট কৰি সেইখিনি দি দিছোঁ সেইখিনি মই আধা দিছোঁ আধাখিনি থৈ দিছোঁ আধাখিনি মই পিছত দিম আৰু অলপমান ধনিয়া অলপমান হালধি দি দিলোঁ হালধি দিয়াৰ পিছত কালাৰটো অকণমান চেঞ্জ হৈছে আৰম্ভণিতে আপোনালোকে হালধিটো নিদিব তেতিয়া লাগি যায় পিঁয়াজখিনি প্ৰায় ভজা হৈ গৈছে তাৰপিছত মই হালধি দি দিলোঁ আৰু এতিয়া অকণমান দৈ যে দেখাইছিলোঁ সেই দৈখিনিত মই অকণমান পানী মিক্স কৰি পেলাই কনচিষ্টেঞ্চিটো আৰু অকণমান লিকুইড কৰি লওঁ মোৰ দৈখিনি মিঠা দৈ আছিলে টেঙা মিঠা খুব মিঠাও নহয় গতিকে মই ইয়াত কোনো ধৰণৰ গুড় বা চেনি নিদিওঁ আপোনালোকৰ যদি টেঙা দৈ হয় তেনেহ'লে অকণমান চেনি দি দিব তেতিয়া টেষ্টটো বেলেঞ্চ হয় এয়া মোৰ প্ৰায় হৈ গৈছে ভজা তেল বিৰিঙি আহিছে এতিয়া মই মাংসখিনি দিবৰ সময় হৈ গৈছে অলপ অলপকৈ মাংসখিনি দিম আৰু ভাজি দিম আৰু দৈৰ পানীখিনি যে মই মেৰিনেশ্যন কৰি থওঁতে থাকি গৈছিলে এইখিনি মই থৈ দিম মাংসখিনি ভজাৰ পিছত মই দিম চাই থাকক প্ৰায় 10 মিনিটমান ভজাৰ পিছত চাওকচোন এনেকুৱা হৈছে আৰু অলপ ভাজিব লাগিব ভাজি ভাজি যেতিয়া মাংসই নিজৰ তেলটো এৰি দিব তেতিয়াহে আমি তাত গৰম পানী দিম আৰু এইখিনি সময়তে মই আলু কেইডোখৰ দি দিছোঁ আপোনালোকে আলুখিনি আগতে ফ্ৰাই কৰি ল'ব পাৰে ৰঙচুৱাকৈ মই কৰা নাই আৰু এতিয়া মোৰ মাংসত পানী দিব হৈ গ'ল চাওক তেল এৰি দিছে আৰু এতিয়া মই সেই যিখিনি আছিলে দৈৰ পানী সেইখিনি মই দি দিছোঁ মেৰিনেশ্যন কৰোঁতে থাকি যোৱা তাৰপিছত অকণমান লৰাম আচলতে মাংসত অলপ অলপকৈ পানী দিব লাগে একেবাৰে দি নিদিব পানীখিনি এই দৈৰ পানীখিনি শুকোৱাৰ পিছতে মই আকৌ ইয়াত গৰম পানী দিম আৰু এইখিনি সময়তে মই যিখিনি গুড়ি কৰি থৈছিলোঁ যে পাউডাৰ যিখিনি মছলা আছিলে জিৰা ধনিয়া আৰু জালুক সেইখিনি মই দি দিছোঁ আৰু আদা নহৰু যে মই এক্সট্ৰাকৈ থৈ দিছিলোঁ এইখিনি সময়তে মই সেইখিনি আৰু 1 চামুচ মই ঘি দি দিছোঁ এইটো অপশ্যনেল হয় আপোনালোকে নিদিবও পাৰে আৰু ঘি দিয়াৰ পিছতে মই অকণমান মিট মছলা দি দিছোঁ একেবাৰে সামান্য পৰিমাণে দেখিছেনে মই এখন হাতেৰে যে লৰাইছোঁ সেইটো কাৰণে প্ৰেছাৰ কুকাৰ ছাইডত লাগি গৈছে সেইটো মাইণ্ড নকৰিব তাৰপিছত ধুনীয়াকৈ মাংসখিনি মই লৰাই দিম আৰু অকণমান সময়ৰ পিছতে ইয়াত মই পানী দিম ইহঁতে যিহেতু ছাগলী মাংসৰ জোলটোৱে বেছিকৈ খায় ছাগলী মাংসটো বৰ এটা ভাল নাপায় সেইটো কাৰণে মই অকণমান পানীটো দিছোঁ চাওক খুব বেছিও দিয়া নাই ইমানখিনিয়ে ৰাখিছোঁ আৰু এতিয়া মই 3টামান চিটি মাৰি দিম তাৰপিছত মোৰ মাংস ৰেডি এয়া লাহেকৈ উতলিবলৈ আৰম্ভ কৰিছে এইখিনিতে আপোনালোকে ধনিয়া পাত দিব পাৰে মই অকণমান কচুৰি মেথি দি দিছোঁ এইটোও অপশ্যনেল হয় আপোনালোকে নিদিবও পাৰে কচুৰি মেথিৰ বদলি আপোনালোকে ধনিয়া পাত দিব পাৰে প্ৰায় 4টামান হুইচেল মৰাৰ পিছত এয়া চাওক মাংস খুলি দিলোঁ মই কেনেকুৱা ধুনীয়া ৰং হৈছে মই বিশেষ একো মছলাই দিয়া নাই চাওকচোন কোনো ধৰণৰ মছলা বহু বেছি ব্যৱহাৰ নাই কৰা খুব ধুনীয়া হৈছে খাবলৈও সাংঘাতিক টেষ্টি হৈছিলে মাটনটো কি ধুনীয়াকৈ সিজি গৈছে চাওক ইয়াত দেখিছে ধুনীয়াকৈ সিজি গৈছে বঢ়িয়া মাটনটো আচলতে ধুনীয়া আছে সেইটো কাৰণে নিমখো জোখত হৈছে জ্বলা চলা সব জোখত হৈছে খুব ধুনীয়া হৈছে আপোনালোকৰ বাৰু এই ফাগুনৰ বতৰত চুলি সৰিছে নাই ড্ৰাই আৰু ৰাফনেছ আৰু ডালনেছ আৰু হেয়াৰ ফল খুব বেছি হয় সেইটো কাৰণে বহুত বিচাৰি মই এমাজনৰ পৰা এটা ৰিজনেবল ৰেটত প্ৰডাক্ট পালোঁ সেইটো হৈছে ভেডিক্সৰ এইটো অকলে এটাই নহয় এইটো 3 in 1 তাৰমানে এটা পেকতে 3টা বস্তু আহিছে হেয়াৰ চেৰাম আহিছে শ্বেম্পু আহিছে আৰু হেয়াৰ অইল আহিছে মোৰ কিনা 3 মাহমান হ'ল 3 মাহ ইউজ কৰি মোৰ হেয়াৰ ফল সাংঘাতিকভাৱে ৰিডিউচ হ'ল সেইটো কাৰণে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ কোনো প্ৰমোশ্যন নহয় এইটো কেতিয়াও এইটো ভেডিক্সৰ হয় চাওক মই বাকীকেইটাও দেখাম এইটো হৈছে চেৰামটো চাওক এইটো ভেডিক্সৰ এইটো
আগদিনাখন ৰাতি চুলিৰ গুৰিত লগাব লাগে, পিছদিনা ধুই দিব লাগে। আৰু এইটো হৈছে অইলটো, ইয়াতে কোনো কেমিকেল ইউজ নাই, সম্পূৰ্ণ নেচাৰেল হয় এইটো বস্তু। আপোনালোকে এবাৰ ট্ৰাই কৰি কিন্তু চাব পাৰে, মই বহুত ভাল ফল পাইছোঁ। অকণমান জেণ্টলি মেছেজ কৰিব লাগে এইটো লগাই পেলাই, তাৰপিছত ধুই দিব লাগে। একেবাৰে চিম্পল হয়। অভাৰনাইট থৈ দিব লাগে, স্কাল্পটোত লগাব লাগে, নহ'লে আপোনালোকে অভাৰনাইট নথলেও 2 ঘণ্টাৰ আগত থ'ব আৰু 10 মিনিটমান সময় আপোনালোকে ধুনীয়াকৈ এটা মাছাজ দিব। হৈছে প্ৰডাক্ট ভেডিক্সৰ, এইটোতো শ্বেম্পু, এনেকৈ আপোনালোকে কৰিলে এইফালে শ্বেম্পুটো ওলাই আহিব। আৰু শ্বেম্পুটো খুব মাইল্ড হয়, বেছি নেফেনাই। বেছি নেফেনোৱা শ্বেম্পুবিলাক আপোনালোকে জানিবই যে কোনো কেমিকেল ইয়াত ইউজ নাই। আৰু এইটো হৈছে চেৰাম, 1 ছেকেণ্ড ৰ'ব, এইটো হৈছে চেৰাম, হেয়াৰ চেৰাম। এনেকুৱা ধৰণে আহে, আপোনালোকে এনেকৈ গুৰিটোত লগাব লাগিব এইদৰে। মই আজি নলগা, আজি মই অইল মাছাজে কৰিম। এইদৰে আপোনালোকে গুৰিটোত এনেকৈ চুলিখিনি ভাগ কৰি লৈ পেলাই এইদৰে গুৰিত লগাব। এনেকৈ উলিয়াব, ড্ৰপ কৰি এইদৰে গুৰিত লগাই যাব। লগাই পেলাই আপোনালোকে গুৰিটোত এনেকৈ চিম্পল এটা মাছাজ দিব আৰু পিছদিনা ৰাতিপুৱা। তাৰপিছত আহিলে এইটো অইল হয়, মই বহুতেই ভাল পাইছোঁ। মোৰ মানে সাংঘাতিককৈ চুলি হৈছিলে, আপোনালোকক মই জনাইছোঁৱেই। অইলটোত খালি তেনেকুৱা ধৰণৰ ব্ৰাছ নাই, এনেকুৱা টাইপৰ। এইটো আপোনালোকে এইদৰে গুৰিত ডাইৰেক্ট ঢালি দিব, ঢালি টিপ দি পেলাই এইদৰে মাছাজ কৰি যাব। Bye.